আপোনালোকে ৱাই বি আই ফাণ্ডত টকা ইনভেষ্ট কৰিছিল নেকি যদিহে আপোনালোকে ৱাই বি আই ফাণ্ডত টকা ইনভেষ্ট কৰিছিলে তেতিয়াহ'লে আপোনাৰ টকা আপুনি উইড্ৰ' কৰিব নোৱাৰে এতিয়া কাৰণ এই টকা আপুনি উইড্ৰ' কৰিবলৈ হ'লে আপোনালোকে কে ৱাই চিৰ কাৰণে ছিক্স থাউজেণ্ড টকা ইনভেষ্ট কৰিব লাগিব পুনৰবাৰ মানে ছিক্স থাউজেণ্ড টকা আপুনি পুনৰ দিব লাগিব ৱাই বি আই ফাণ্ডত যদি আপোনালোকে যিখিনি টকা আপোনালোকে ইনভেষ্ট কৰিলে সেইখিনি টকা যদি আপোনালোকে উইড্ৰ' কৰিব বিচাৰে তেতিয়াহ'লে ছহেজাৰ টকা কে ৱাই চি দি আপোনালোকে একাউণ্টটো খুলিব লাগিব তেতিয়াহে আপোনালোকে উইড্ৰল কৰিব পাৰিব আপোনালোকৰ যিমান এমাউণ্ট আছিলে সেই এমাউণ্টটো উইড্ৰল কৰিব নোৱাৰে তাত আকৌ ছহেজাৰ টকা থাকিব যদি আপোনালোকে ছহেজাৰ টকা ইনভেষ্ট কৰিছিলে আপোনাৰ বাৰ হেজাৰ টকা হৈ গ'ল যদিহে বাৰ হেজাৰ টকা হ'ল তেতিয়াহ'লে আপুনি যদি পুনৰ ছহেজাৰ টকা দিয়ে তেতিয়াহ'লে কিমান হ'বগৈ ট'টেল হ'বগৈ আপোনাৰ ওঠৰ হাজাৰমান টকা হ'বগৈ গতিকে ওঠৰ হাজাৰ টকা হ'লে আপুনি কিমান উইড্ৰল কৰিব লাগিব মানে বাৰ হাজাৰ টকা উদ্য কৰিব লাগিব যদি আপুনি বাৰ হাজাৰ টকা ইনভেষ্টেই কৰিছিলে তেতিয়াহ'লে আপুনি আকৌ বাৰ হাজাৰ টকা পালে গতিকে আপোনালোকে ৱাই বি আই একাউণ্টত আকৌ ছয় হাজাৰ টকা আপোনালোকে দিব নেকি কেতিয়াও নিদিয়ে যদি দিয়ে আপুনি বিপদত পৰিব কাৰণ আৰু সেই টকা আপুনি ঘূৰাই নাপাবও পাৰে কাৰণ ইতিমধ্যে তেওঁলোকৰ ফালৰ পৰা জনোৱা হৈছে যে পোন্ধৰ দিন সময় ল'ব পোন্ধৰ দিনৰ পিছতহে আপোনাক টকাটো পুনৰ ঘূৰাই দিব মানে আপোনালোকে টকা উইড্ৰ' কৰিব পাৰিব পোন্ধৰ দিন সময় লাগিব এই যিখন ন'টিছ আহিছে মানে ৱেব এফালৰ পৰা আপোনাৰ স্ক্ৰীণত দেখিয়ে আছে এই ন'টিছখনত কোৱা হৈছে যিখিনি কথা উল্লেখ কৰিছে গোটেই কথাখিনি মই আপোনালোক পঢ়ি শুনোৱাই দিম কাৰণ আজি আপোনালোকে এই টকা যদি পুনৰ যদি দিবলৈ হয় ছহেজাৰ টকা যদি আপোনালোকে এ ৱাই চি যদি দি পুনৰ একাউণ্ট খুলিবলৈ হয় তেতিয়াহ'লে আপোনালোকৰ কি হ'ব ভৱিষ্যতে সেই টকাও আপোনালোকে নাপাব মানে তেওঁলোকে বন্ধ কৰিবৰ কাৰণে পুনৰ ছহেজাৰ টকাটো এতিয়া বহুতৰ পৰা তুলিব এতিয়া গতিকে এনেকুৱা ফ্লট কিছুমান এপ আহি গৈছে যিবিলাক এপে নেকি মানুহক কুঙা কৰিছে মানে বহুতকে ধন দিলে বহুতৰ পৰা ধন লৈ গুচি যাব এতিয়া এতিয়া পুনৰ আপোনালোকৰ পৰা ছয় হেজাৰ টকা আকৌ লৈ গুচি যাব কাৰণ এইটো তেওঁলোকে জানিছে যে ছহেজাৰ টকা দিলে দি দিব বহুতেই আকৌ ছয় হেজাৰ টকা তেওঁলোকেতো উলিয়াব নোৱাৰিব সেইটো ট'টেল কিমান নিব বিচাৰিছে আপোনাৰ পৰা বাৰ হাজাৰ টকা নিব বিচাৰিছে যদি আপোনালোকে বিছ পঁচিছ হাজাৰ কোনোবাইটো লাখ টকা ইন মানে ইনভেষ্ট কৰিছিলে তেওঁলোকে কিমান এতিয়া যাব চাওক আপোনালোকে প্ৰত্যেকে ছহেজাৰ দি পেলাই কৰিব লাগিব বহুতে কি ধৰক এতিয়া এক লাখ টকা কোনোবাই ইনভেষ্ট কৰি থৈছে ছহেজাৰ দিয়াটো কি দাম ছহেজাৰ টকা দি দিম পুনৰ মই পোন্ধৰ দিনৰ পিছত সেই টকাটো উলিয়াই পেলাম সেই টকাটো সেই এক লাখ টকাটো গ'ল গ'লে আকৌ পুনৰ ছয় হেজাৰ টকা তেওঁ গুচি যাব মানে এক লাখ ছহেজাৰ টকা তেওঁ যাবগৈ গতিকে যিসকলে এই এপটোত এতিয়াও জইন হৈ আছে তেওঁলোকে এই এপটো আপোনালোকে আনষ্টল কৰি দিয়ক কাৰণ এই এপৰ পৰা আপোনালোকে টকা নাপাব যদি আপোনালোকে ৱাই বি এপটো যদি চাই থাকে তেতিয়াহ'লে আপোনাৰ কি হ'ব আকৌ টকাটো ইনভেষ্ট কৰি পেলাই আপুনি টকাটো উলিয়াবলৈ চেষ্টা কৰিব কিন্তু সেই টকা আপোনালোকে নাপাব গতিকে সদায় এইবিলাক এপৰ পৰা আপোনালোকে সাৱধান হৈ থাকিব এতিয়া ঢেৰ এপ ওলাইছে গতিকে এই এপবিলাকত কেতিয়াও টকা আপোনালোকে ইনভেষ্ট নকৰিব জানিলেই নহয় এতিয়া ৱাই বি আই গ'ল আগতে এটা ডাই বুলি এটা আছিলে সেইটোও গুচি গ'ল এতিয়া কিমান গুচি গৈছে ঠিক নাই এনেকুৱা বহুত এপ ওলাইছে বহুতেই ঠগ বাজি কৰি পেলাই টকা লৈ গৈছে কিন্তু ধৰক যিবিলাকে আপোনাক ধৰক এতিয়া ইনভেষ্ট কৰক কৰক বুলি কৈ আছে তেওঁলোকৰো কিন্তু বহুত টকা গুচি যাব এতিয়া কাৰণ তেওঁলোকে ধৰক এতিয়া কাৰোবাক সোমোৱালে পইচা এটা পায় এহেজাৰ টকা পায় পোন্ধৰশ টকা পায় এনেকুৱাকৈ মানে সেই টকাৰে মানে তেওঁলোকৰ বেনিফিট হয় আৰু সেই টকা তেওঁলোকে উলিয়াব পাৰে যিবিলাকে আগত উলিয়ালে উলিয়ালে আৰু এই কিন্তু এতিয়া নতুনকৈ যিবিলাকে ধৰক এতিয়া খুলিম বুলি ভাবিছে তেওঁলোকে এইবিলাকৰ পৰা বিৰত থাকিব কাৰণ এই এইবিলাক এপে বিপদত ওলাব এই ন'টিছখনত কি আছে মই আপোনালোকক দেখুৱাই ল'ব বিচাৰিছোঁ কে ৱাই চি মেট কোৱা হৈছে ইউজ ইয়ৰ অ'ন বেংক একাউণ্ট অ'ৰ ইউ পি আই একাউণ্ট টু ৰিচাৰ্জ ছিক্স থাউজেণ্ড টু কমপ্লিট কে ৱাইচি চাৰ্টিফিকেশ্যন নিশ্চয় বুজি পালে কে ৱাই চি চাৰ্টিফিকেশ্যনৰ কাৰণে আপোনালোকে ছহেজাৰ টকা দিব লাগিব দ্বিতীয় দিয়া হৈছে ভেৰিফিকেশ্যন টাইম ভেৰিফিকেশ্যন টাইমটো দিছে আগষ্ট ন তাৰিখৰ পৰা দিছে আৰু আগষ্ট এঘাৰ তাৰিখলৈ সময়সীমা দিছে এইটো সময়ত আপোনালোকে ভেৰিফিকেশ্যন কৰিব লাগিব মানে কে ৱাইচি চাৰ্টিফিকেটৰ কাৰণে আপোনালোকে এপ্লাই কৰিব লাগিব তিনি নম্বৰতে কৈছে ফৰ ইউজাৰ্ছ হু হেভ নট কমপ্লিটেড কে ৱাই চি ৱেন ডিউ উই উইল চাইকনাইজ ইয়'ৰ ফাইনেন্সিয়েল ইনফৰ্মেশ্যন ইন ৱাই বি আই টু গভাৰ্মেণ্ট টেক্স অথৰাইজ এণ্ড বেংকছ য়ৰ বেংক উইল বি ফ্ৰজেন এণ্ড ইয়ৰ ক্ৰেডিট উইল বি এফেক্টেড যদিহে আপোনালোকে কে ৱাই চি নিদিয়ে তেতিয়াহ'লে আপোনাৰ যিটো ক্ৰেডিট আপোনালোক দিব লাগে যিটো ধৰক পইচা আমাৰ দিব লগা আছে তাৰ কাৰণে এফেক্ট হ'ব মানে পইচাটো আপোনালোকে নাপাব এইটো নিশ্চয় আপোনালোকে বুজি পাইছে মানে তেওঁলোকে টকাটো নিদিয়ে কে ৱাই চি নিদিলে ফৰ অভাৰ ডিউ কে ৱাই চি ইউ নিড টু পে' টেন টেন পাৰ্চেণ্ট টেক্স টু ৰেষ্ট'ৰ ইয়'ৰ বেংক একাউণ্ট এণ্ড ৱাই বি আই একাউণ্ট টু নৰ্মেল চাৰি নম্বৰতে কোৱা হৈছে যে যদিহে আপোনালোকে কে ৱাইচি দিয়ে তেতিয়াহ'লে আপোনালোকৰ যিটো একাউণ্ট ৱাই বি আই একাউণ্ট নৰ্মেলি চলি থাকিব টেন পাৰ্চেণ্ট এটা টেক্স লোৱা হ'ব মানে আপোনাৰ একাউণ্টৰ পৰা টেন পাৰ্চেণ্ট এটা টেক্স লোৱা হ'ব পাঁচ নম্বৰত কৈছে প্লিজ আৰ্চ ইয়ৰ ডাইৰেক্ট চুপাৰ ইয়ৰ টু কমপ্লিট কে ৱাইচি চাৰ্টিফিকেচন আপোনালোকক মানে কে ৱাই চি চাৰ্টিফিকেটটো উলিয়াবৰ কাৰণে ছহেজাৰ টকা যে পে' কৰিব লাগে এইটো কৰিবলৈ কৈছে তেওঁলোকে ছয় নম্বৰত দিছে দ্য এমাউণ্ট অফ ৱাই বি আই একাউণ্ট ডেট হেভ নট কমপ্লিটেড দ্য ভেৰিফিকেশ্যন বিফ'ৰ টুৱেলভ আগষ্ট উইল বি ফ্ৰ'জেন মানে আপোনালোকৰ যিটো একাউণ্ট মানে ধৰক এতিয়া যিটো চলাই আছে আপোনাৰ যিটো ৱাই বি আই একাউণ্ট সেইটো মানে আপোনালোকক যিবিলাকে ধৰক এতিয়া ৱাই বি হেৰি নকৰিব কে ৱাই চি নিদিব তেওঁলোকৰটো বন্ধ কৰি ৰাখিব মানে ঠিক আছে সাত নম্বৰত কৈছে ফৰ ইউজাৰ্ছ টে হু হেভ নট কমপ্লিটেড কে ৱাই চি উই উইল পাব্লিছ ইয়ৰ ফোন নাম্বাৰ এণ্ড বেংক ইনফৰমেচন যিবিলাকে কে ৱাই চি নিদিব এইটো ডাঙৰ কথাত উল্লেখ কৰিছে যে যিবিলাক কে ৱাই চি নিদিব তেওঁলোকৰ বেংক একাউণ্ট আৰু ফোন নম্বৰটো পাব্লিছ কৰি দিব এইটো এটা ভাবুকি পৰণ কৰিছে আঠ নম্বৰত কৈছে যে ইউজাৰ্ছ হু হেভ কমপ্লিটেড কে ৱাই চি চাৰ্টিফিকেচন উইল উইড্ৰ' মনি নৰ্মেলি অন আগষ্ট টুৱেলভ উইথ এ মেক্সিমাম যিসকলে ধৰক কে ৱাই চি চাৰ্টিফিকেটটো কমপ্লিট কৰিলে মানে যি কে ৱাই চি মানে যিসকল দিলে তেওঁলোকৰ মানে নৰ্মেলি একাউণ্টটো চলি থাকিব মানে ন নম্বৰত কৈছে দ্য কে ৱাই চি ডিপজিট উইল বি উইডড্ৰ'ন টু ইয়ৰ বেংক একাউণ্ট উইথিন ফিফটিন ৱৰ্কিং ডেইজ আফটাৰ কমপ্লিটিং দ্য চাৰ্টিফিকেশ্যন মানে পোন্ধৰ দিনৰ ভিতৰত আপোনালোকে পইচাটো পাই যাব যদিহে আপোনালোকে কে ৱাই চি কমপ্লিট কৰে কে ৱাই চি দিয়ে ঠিক আছে মানে ছয় হেজাৰ টকা দিলে আপোনালোকে কে ৱাই চি যিসকলে ধৰক ছয় হেজাৰ টকাটো ইনভেষ্ট কৰিব পুনৰ কে ৱাই চিৰ কাৰণে সেইসকলেহে মানে উইড্ৰ' কৰিব পাৰিব পোন্ধৰ দিনৰ ভিতৰত গতিকে এইটো এটা মানে তেওঁলোকে ঠগ বাজি কৰিবলৈ আকৌ নিব বিচাৰিছে টকাটো নিজে বুজি পালে গতিকে আপোনালোক নিজে সিদ্ধান্ত কৰি চাব কি কৰে কি নকৰে এইটো আপোনালোকৰ কথা মোৰ ফালৰ পৰা মই এইখিনি জনাইছোঁ ধন্যবাদ জয় অসম